এইবিলাক এইবিলাক ৰিহাৰ্চেলত কৰা নাই, এইটো লৈ আহিছে পাগল হৈ যাব। শৰ্মাই দিম চাব, ওৱান টু থ্ৰী প্ৰথম দেখিছো শৰ্মা এনেকৈ হাত চাপৰি বজা আৰু চাবনে। মই এনেও বিজুৰীয়াত কাম কৰি পাই বছৰ যোৰা যোৰা মানে গাল গালখন মোৰতো পুৰা উৎসাহ দি আছে ন। বিহু বুলি তোকনো কি দিম আৰু, বেংক টিভিবোৰ টেকনিকত ধৰে কিন্তু মানুহে গম নাপায় গাত নপৰে তাৰ কিয়। এটা কথা কৈ থ'লে আপোনালোকৰ এইটো যিটো মৰম চেনেহ আৰ্টিষ্টৰ প্ৰতি, এই মৰম চেনেহটো সদায় ৰাখিব কাৰণ গাম গাম। কিন্তু কথাটো হৈছে যে আমাৰ ইয়াতে কি হয়, মৰাৰ পাছত বেছি প্ৰশংসা, এই মালটো বৰ ভাল আছিল দেই, অকণমান খাইছিল কিন্তু ব্যৱহাৰ পাতি কিন্তু বৰ ধুনীয়া আছিল, কিন্তু তাৰ আগত মৰাৰ আগত ভাল আছে বাৰু। সেইকাৰণে মই কৈ কৈ থাকোঁ মাজে মাজে যে আমাৰ নিচিনা সকলক মৰাৰ পাছত ফুল দি লাভ নাই, যদি জীয়াই থাকোঁতে হাফ এটা নিদিয়ে। কেকেচাৰে মোক প্ৰশ্ন সুধি থাকে, এনেই কেকেচাৰে মোক প্ৰশ্ন সুধে সকলোৰে আগত, মই লাজ পাওঁ নোৱাৰিলে। আজি মই কেকেচাৰ দুটা প্ৰশ্ন সুধোঁ, এতিয়া ব্ৰইলাৰ মাংসৰ কিমান দাম হয়নে? 300 টকা কেজি। ইয়াত কিমান হৈছে? আমাৰ তাত 300 টকা কেজি, 320। আৰু আমাৰ তাত কম হেৰি দিয়া হ'ল, এখন মাংস দোকানত বাহিৰত লিখা আছে প্ৰতি কেজি মাংস 300 টকা। আপুনি 300 টকা দি 1 কেজি মাংস লৈ আহিলে, কিন্তু আপোনাৰ পিছৰ মানুহজনে 150 টকাতে মাংস লৈ আহিলে। মই 300 দিছোঁ, পিছৰজনে 150কে আনিছে, সেইটো কেনেকৈ কেনেকৈ সম্ভৱ হ'ল? সি 150কে আনিলে, কেনেকৈ আনিলে? সি আধা কেজি আনিছে। আমি অনুষ্ঠান আৰু দীঘল নকৰোঁ, কিন্তু এই যিখিনি আপোনালোকৰ পৰা উৎসাহ পালে সঁচাকৈ আমি আমাৰ আমাক খুব ভাল লাগে, আৰু এনেধৰণৰ মৰম চেনেহটো সদায় থাকক আৰু লাগে। সত্য সন্ধান ইয়াক আকৌ কোব লাগে, আজিকালি এখোজো লৰ ছোৱালী নাই, ধূৰ হৈছে লকডাউনত বহি বহি খাই খাই ধূৰ হৈ গ'ল। আমাৰ যে আমি মইতো গাঁৱৰ, এতিয়া গুৱাহাটীত গুৱাহাটী এইবোৰ কামৰ কাৰণে মই এতিয়া গুৱাহাটীত থাকোঁ, কিন্তু গাঁৱৰ মানুহে কথা পতা মইতো দুইটা পেছত গুৱাহাটী চিটি মানুহে কথা পতা মোবাইলত বেলেগ বেলেগ, কিন্তু মইতো অবজাৰ্ভ কৰোঁ গাঁৱতে গুৱাহাটীত কেনেকুৱা হয়। গুৱাহাটীত কাষৰ ঘৰ বেৰ লাগা লাগাটো এই তাতে খুব মানে নিজক ইমান নিদেখুৱায় মানে, তেনেকৈ ময়ো পাতোঁ, কিন্তু কোনোবাই কোনে কে কে বুলি জানে আকৌ ভাবিব এইটো এনেই পাৰে, সেই এইটো এইখিনি হেৰি ক'ব আমি ভবাই নাছিলোঁ, সেয়া এনেকুৱা আমি ক'বলৈ তাতে খোজোঁ। হেল্ল' হয় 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 মই তাকে হয় ঠিক আছে শৰ্মা, এই ফোন কৰিছে মাহে ইয়াতে ইমান স্কেল চিটি, কিন্তু গাটোতো থকা মায়ে মোৰ এতিয়াহে গৈছে আমাৰ গাত বোলে কেলে ভাতে শুনে নাই ৰ হা, অঁ দিছোঁ দিছোঁ ফোনটো এনেকৈ মাহীয়ে ফোন কৰিছিল হয়নে নহয় বাৰু, এই মানে সত্য সন্ধা পিতা পৰা ৰাধাই ৰাখে বিৰা মোকে পাৰে পৰা বুলি।
Oh,